অসমীয়াৰ বাহুত মলিন দেখিছিল অসমীয়া ডেকাৰ বাহুত মলিন দেখিছিল বিষ্ণুভাই গতিকে আমি যদি আজি গৱেষণা কৰোঁ ডেকাৰ বাহুত মলিন দেখো অসমীয়া ডেকা অসমীয়া ডেকা অসমীয়া ডেকা অসমীয়া ডেকা আজি তোৰে তেলাৰ মনত মলিন কিয় হ'ল মলিন কিয় হ'ল মলিন কিয় হ'ল অসমীয়া ডেকা সঁচাকৈয়ে বিপ্লৱী শিল্পী বিষ্ণুৰাভাই গান গাইছিল কবিতা লিখিছিল নাটক কৰিছিল ছবি আঁকিছিল খেল খেলিছিল আৰু পিঠিত ষ্টেণ্ড গান লৈ ফুৰালৈ দুনিয়া দেখাইছিল সেয়েহে তেওঁ আজি ইমান দূৰৰ মানুহ ঢাকাত জন্মগ্ৰহণ কৰিছিল তেজপুৰত আছিল আমাৰ ইয়াত আজি দিৱস পাতিছোঁ অসমৰ বিভিন্ন প্ৰান্তত পাতিছোঁ সেয়েহে বিষ্ণুৰাভা অসমৰ নহয় বিশ্বৰ শিল্পী ছোৱালীসকলক লৈ গাইছিলে নিচলা আইৰে নিচলা আইৰে আমি খাতি অসমীয়া অসমীয়াৰে আমি ছোৱালী ধুনীয়া অসমীয়াৰে আমি ছোৱালী ধুনীয়া ধৰণী বোৱাই কবিতাবিলাকতো আমি বিপ্লৱ বিচাৰি পাওঁ তেওঁ লিখিছিল টুপি টুপিতে ধুই উই পিয়া ৰুকি ৰুকি মগহ চুবাই খায় কুৰুকি হাৰ কেদালু চুবা হুঁচিয়াৰ হুঁচিয়াৰ ধনী মহাদম জমিদাৰ হুঁচিয়াৰ আৰু এইজন বিষ্ণুৰাভাই আকৌ কেনেকুৱা গান গায় নাহৰ ফুলে নোহোৱা নগৰ ফুলে ফুৱাব নগৰ ফুলে নোহোৱা ফুলে ফুৱাব নাহৰ ফুলে নোহোৱা যদি গিলাক পাত তোৰ হিয়াত ফালি উলিয়াই পিঠা তেজাল পোৱাৰ মনি নাহৰ ফুলে নোহোৱা সামৰণি মাৰি দিওঁ বিচাৰক মণ্ডলী আহিলে অসমৰ সাৰ্থক গায়ক জুবিন গাৰ্গৰ বিষ্ণুৰাভাক খুব ভাল পাইছিল তেওঁ লিখা গান এটাই অকণমান সামৰণি মাৰি দিওঁ আৰু বীৰেন্দ্ৰ কুমাৰে কবিতাত লিখিছিল বিষ্ণুৰাভা এতিয়া কিমান ৰাতি তুমি হাৰে আছা হাৰে আছে আমি আৰু এনেকৈ বিষ্ণুৰাভাই লিখা প্ৰতিটো কবিতাই ভাং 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 লোহাৰ শিকলি ভাং চিং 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 ডাকৰ বান্ধোন চিং টুপি টুপিতে চুহি হৈ পিয় হেৰৌ অগণি যুগৰ ৰঙা ফিৰিঙতি শিখা জল জল উঠ উঠ আংকাৰী ৰুদ্ৰ কপালৰ ৰক্ত চন্দকলা ৰেখা তুলিৰ তই তৰালি কালিৰ ভীম ভয়ংকৰ খৰ্গ তই নিজেই অনন্ত বিশাল 10 পনা তুলি এক বিষ জাল তো এইজন বিষ্ণুৰাভাই জুবিনে লিখা গোৱা গান এটা আচলতে তেওঁ মানুহেও লিখি দিছে সম্ভৱ নাজানো ইমান ধুনীয়া গান তুমি ভুবা অসমীৰে
তুমি সুভাষ সৃষ্টিৰে তুমি প্ৰকাশ প্ৰকৃতিৰে সঁচা নিভাস সপোনৰে তুমি সাহস জীবনৰে মৰণকো জিনিবলে তুমি পোহৰ যুগে যুগে নানা জাতি নানা ৰূপে ৰূপে ৰখে নাচে গানে অভিনৱ কত পছন্দেৰে তুমি সুভাষ অসমীৰে তুমি সুভাষ সৃষ্টিৰে Really, Mr. Rava, one great artist, yet social worker, social rival also. So we are love Mr. Rava and love culture, love our nature, save our Assam and respond to our art culture also. That's like it is not. গতিকে ইয়াকে কৈ এজন প্ৰকৃতিৰ প্ৰেমী হিচাপে মই কিৰণ গগৈয়ে ইয়াৰ ছাত্ৰ ছাত্ৰীসকলক বাৰে বাৰে আহি লগ কৰোঁ আৰু প্ৰকৃতিৰ সেই গানবোৰ গাবলৈ তেওঁলোকক অনুৰোধ কৰিছোঁ ৰৈ ৰৈ কেতেকী বিনাই বিলতে হালিছে নাৱৰ ফুলে নৈ তেওঁ এজন সাংঘাতিক প্ৰকৃতি প্ৰেমী আছিল বিহুক খুব ভাল পাইছিল বৈষ্ণৱ সেয়ে আমি বিহুটো গাব লাগিব নাচিবলৈ ইও এটা যুগ আসন গতিকে ইমানকে কৈ সামৰণি মাৰিছোঁ অহা কাইলৈ পাৰিলে এপাক আহিম মুকলি হ'বলৈ নমস্কাৰ